নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক সকলোকে হেল্ল' ডাক্তৰলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ প্ৰিয় অনুষ্ঠান হেল্ল' ডাক্তৰত আজি আমি ধপাত খোৱাৰ অপকাৰিতাৰ বিষয়ে কথা পাতিম। আৰু আপোনালোকে সকলোৱে জানে যে স্বাস্থ্যই হ'ল পৰম ধন, দেহা থাকিলেহে বেহা। যদি দেহা ভালে নাথাকে তেতিয়াহ'লে আপুনি ধন সংগ্ৰহ কৰোঁ, বহু ধন গোটাই থৈ আপোনাৰ লাভ নাই। সেইকাৰণে নিজৰ দেহাটোক আপুনি কেনেকৈ ভাল ৰাখিব, আৰু সকলোৱে আমি জানো যে নিজৰ স্বাস্থ্য সুস্বাস্থ্যৰ গৰাকীৰ কাৰণে আমি নিজে কাম কৰিব পাৰোঁ, আৰু নিজে যদি দেহৰ যত্ন লওঁ তেতিয়াহ'লে চিকিৎসকৰ ওচৰলৈ নোযোৱাকৈ আমাৰ বহু কাম হৈ যায়। কিন্তু চিকিৎসক আমাক লাগিবই সকলো কথাতে পৰামৰ্শৰ কাৰণে, আৰু সেইকাৰণে আজিৰ অনুষ্ঠানলৈ দুজনকৈ চিকিৎসক আনিছোঁ। ডক্টৰ যোগেশ শৰ্মা, আপোনাক স্বাগতম জনাইছোঁ। আপুনি শ্বাস প্ৰশ্বাসজনিত ৰোগৰ মুৰব্বী, অধ্যাপক গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ, আৰু আপুনি এজন পৰিচিত ব্যক্তি গুৱাহাটী দূৰদৰ্শনৰ কাৰণে, আপোনাক স্বাগতম জনাইছোঁ। ডক্টৰ ৰাজপ্ৰতিম দাস, আপোনাক স্বাগতম জনাইছোঁ। আপুনি মেডিচিন বিভাগৰ এজন সহযোগী অধ্যাপক গুৱাহাটী মেডিকেল কলেজৰ, গতিকে আপোনাক সকলোৱে জানে। আপোনালোক দুয়োজনেই আজি আমাৰ যি অনুষ্ঠান, এই অনুষ্ঠানটো হ'ল যে আমিও কথা পাতিম, লগতে আমাৰ প্ৰিয় দৰ্শকে টেলিফোন যোগেদি আপোনালোকক দুই চাৰিটা প্ৰশ্ন সুধিব, আৰু সেই প্ৰশ্নৰ উত্তৰত আপোনালোকে দৰ্শকসকলক তেওঁলোকৰ সমস্যাৰ কথা আপোনালোকে জনাব। প্ৰিয় দৰ্শক, আমি আপোনালোকৰ বাবে দুটা টেলিফোন নম্বৰ খুলি দিছোঁ, 03612207182 আৰু 03612207183। এই দুইটা টেলিফোন নম্বৰত আপোনালোকে আমাৰ প্ৰসিদ্ধ যি দুজন চিকিৎসক ইয়াত আছে সেই দুজন চিকিৎসকক আপোনালোকৰ শাৰীৰিক সমস্যা সন্দৰ্ভত কথা পাতিব পাৰিব। কিন্তু আলোচনাৰ বিষয় হ'ল ধপাত খোৱাৰ অপকাৰিতা, যে আমি কিয় ধপাত খালে আমাৰ কি কি ৰোগ হ'ব পাৰে, ধপাত কিয় খাব নালাগে। আৰু চাওক, এতিয়া মন কৰিব যে চিকিৎসক দুজনেই ক'ব, মই বেছি কথা নকওঁ, যে ধপাতটো হ'ল এতিয়া সহজতে পোৱা এটি বস্তু, কম খৰচত পোৱা এটা বস্তু। সেইকাৰণে আজিকালি বিভিন্ন ধৰণৰ চাধাৰ পেকেটেই হওক বা লগত আমাৰ থাকেই, কিন্তু তাৰ নিচিনা মাৰাত্মক ৰোগ কঢ়িওৱা বস্তু আৰু একো নাই। প্ৰথমে চিকিৎসক ডক্টৰ যোগেশ শৰ্মা, যে ধপাত খোৱাৰ ফলত কি কি ৰোগ হ'ব পাৰে, মানে এতিয়া ধূমপান বা ধপাত সেৱন আজি সমাজত এক মাৰাত্মক ব্যাধিৰূপে থিয় দিছে, ঠিকেই কৈছে কথাখিনি, যে অতি সহজলভ্য হৈ পৰিছে। হয়, গতিকে ধপাতত আৰু যিটো আমি ধূমপানৰ পেকেটত লিখাই থাকে যে ধূমপান খালে কেন, ধূমপান কৰ্কট ৰোগৰ কাৰক, ধূমপানে মানুহৰ শৰীৰৰ হানি কৰে, গতিকে ধূমপান বা স্বাস্থ্য পচন্দ আপোনাৰ, এনেকুৱা নানান ধৰণৰ মানে আমাৰ প্ৰচাৰো চলোৱা যায়। কিন্তু তথাপি মানুহে ধূমপান বা ধপাত সেৱন কৰে কিয়, মানে ধূমপান বা ধপাতত দুটা ধৰণৰ পদাৰ্থ থাকে, এটা থাকে নিকোটিন আৰু এটা আছে আইচোবেনিন নামৰ এবিধ ছাবষ্টেন্স, এবিধ জৈৱিক পদাৰ্থ। এই নিকোটিনৰ খোৱাবিধ হৈছে আমাৰ ব্ৰাউন চুগাৰৰ নিচিনা এটা বিধ নিচাজাতীয় পদাৰ্থ। তো যিসকল মানুহে ধপাত খায় এই নিকোটিন তেওঁলোকৰ শৰীৰত প্ৰৱেশ কৰে আৰু তেওঁলোকক এটা আনন্দ দিয়ে সাময়িক, আচলতে মই আনন্দ বুলি নকওঁ, পিছত এইটো কু আনন্দতে পৰিণত হয়, কাৰণ তেওঁলোকে নিকোটিনৰ প্ৰতি অভ্যস্ত হৈ পৰে। আৰু এই নিকোটিনে কি কৰে, যেতিয়া নিকোটিনে মানুহৰ শৰীৰত সোমায় তেতিয়া তেওঁৰ হাৰ্ট ৰেটটো বঢ়াই দিয়ে। ধৰক আমাৰ হাৰ্ট ৰেট 80-90 থাকে, কিন্তু প্ৰতি মিনিটতে তেওঁলোকে 10-12 হাৰ্ট ৰেটটো বাঢ়ি যায়। গতিকে যদি আমি চাওঁ 24 ঘণ্টাত, তাৰমানে হাৰ্টটোৱে 4-5 ঘণ্টা এক্সট্ৰাকৈ কাম কৰিব লাগে। আনহাতে যিটো আইচোবেনিলিন ছাবষ্টেন্স থাকে তাতে তাৰমানে কাৰ্বন মনক্সাইড, ফেনলিক এচিড, ইভিন হাইড্ৰজেনৰ নিচিনা বিষাক্ত পদাৰ্থ পৰ্যন্ত থাকে, তেনেকুৱা প্ৰায় 4000 বিষাক্ত পদাৰ্থ থাকে, 3-4 বেঞ্চপাইৰন, যিবিলাক কৰ্কট ৰোগৰ কাৰক। গতিকে যেতিয়া হাৰ্টটোৱে এক্সট্ৰা কাম কৰিব লগা হয় 4-5 ঘণ্টা, আমি যেনেকৈ বেছিকৈ কাম কৰিলে এটা বনাছ বিচাৰোঁ, হাৰ্টটো এটা বনাছ বিচাৰে, আৰু সেই বনাছটোত তাক লাগে অক্সিহিমগ্লোবিন। কিন্তু তেওঁলোকে পায় এই কাৰ্বন মনক্সাইডটো যে কাৰ্বক্সিহিমগ্লোবিন হয়, যিটো ধোঁৱাটো মানুহৰ তাত প্ৰৱেশ কৰে, আৰু ফলস্বৰূপে হাৰ্টটোৱে হাহাকাৰ কৰি উঠে। সেইকাৰণে দেখা যায় যে যিসকল মানুহে ধূমপান কৰে সেইলোকৰ মাজত হাৰ্ট এটেকটো খুব বেছি হোৱা দেখা যায়। আপুনি এটা কথা নিশ্চিতভাৱে আমি জানিলোঁ যে ধূমপান কৰা লোকৰ 80% হাৰ্টৰ সমস্যা হ'ব পাৰে। হ'ব, সেইদৰে যিবিলাক মানুহে ধূমপান কৰে বা চাদা খায় তেওঁলোকৰ দেখা পাব ওঠৰ কেঞ্চাৰ হোৱা দেখা যায়, বা জিভাত কিছুমান মানে ঘা হয়, কণ্ঠবিলাক হয়, পিছত কেঞ্চাৰৰ বলে পৰিণত হয়। ঠিক সেইদৰে এটা কথাই আছে যে এজন মানুহে যদি 20 বছৰ ধৰি 20টাকৈ চিগাৰেট খায় তেতিয়াহ'লে তেওঁৰ কেঞ্চাৰ হওক, হাঁফৰ কেঞ্চাৰ হওক হোৱাৰ সম্ভাৱনা প্ৰায় 100%, গতিকে 100% হয়। গতিকে ঠিক তেনেকুৱা ধৰণৰ যিবিলাক মানুহে মানে চিগাৰেট খায় বা ধপাত খায় তেওঁলোকৰ গেষ্ট্ৰিকৰ আলচাৰ হয়, মানে কেঞ্চাৰ হয়, আৰু শৰীৰৰ যিকোনো ৰোগৰে কেঞ্চাৰ, যেনে মূত্ৰাশয়ৰে হওক বা ফিমেলৰ ক্ষেত্ৰত জৰাউৰে কেঞ্চাৰ, আমাৰ বৃক্কৰ কেঞ্চাৰ, পেনক্ৰিয়াছৰ বেমাৰ, লিভাৰৰ বেমাৰ, সকলো এই ধপাতৰ কাৰণে হ'ব পাৰে। ঠিক সেইদৰে আজি দেখা পাইছে যে টিবিটো আমাৰ বহুত বাঢ়ি গৈছে, তাৰো আন এটা কাৰণ হৈছে ধূমপান বা ধপাত সেৱন। ঠিক সেইদৰে আমাৰ হাঁওফাঁওত যিবিলাক হাঁপানী বেমাৰী আছে তেওঁলোকৰ সেইটো বেছি প্ৰকট হোৱা যায়।
ঠিক সেইদৰে শ্বাস প্ৰশ্বাসৰ বেমাৰ হয় যেনে শ্বাসকফ বাঢ়ি যায়। আপুনি যদি থাকে গাঁওবিলাকত যিবিলাক মানুহ থাকে পুৱা ৰাতিপুৱা এটা কাহ মাৰিব নাযায়, সেইবিলাক হৈছে চব হৈ তেওঁলোকে হকা খোৱা নহ'লে বিড়ি চিগাৰেট খোৱা বা তেনেকুৱা। আমি ডাক্টৰ দাসৰ লগত অলপ কথা পাতি লওঁ যে আপুনি এই ধৰণৰ যি ৰোগৰ কথা কোৱা হ'ল, অতি মাৰাত্মক কথা, অতি ভয় লগা কথা, গতিকে আমি কেনেকৈ বাচি থাকিব পাৰোঁ? এই যে ধপাত নোখোৱাকৈ থকাৰ অভ্যাসটো কেনে, ধৰক এজন মানুহে অলৰেডি ধপাত খাইছে, অভ্যাস পৰিণত হৈছে, এনেকুৱা চিকিৎসাজনিত কিবা সেৱা আপোনালোকে আগবঢ়াব পাৰে নেকি যে তেওঁ ধপাত নোখোৱাকৈ থাকিব পাৰে? ঠিক আছে, এই বস্তু গোটেই ধপাত নোখোৱা এক শ্ৰেণীৰ লোক আছে, কিন্তু ধপাতৰ প্ৰতি আসক্ত কোনবিলাক লগ হয়, তাৰপিছত আমি কিছুমান জেনেটিক ফেক্টৰ থাকে, এডভাৰটাইজমেণ্টবিলাকে কাম কৰে, পিয়াৰ গ্ৰুপছে কাম কৰে, অমুকে খাইছে গতিকে মই খাম, ঘৰৰ ফেমিলি মেম্বাৰ এল্ডাৰ মানুহ এজন আছে, তেওঁ জ্যেষ্ঠ এজনৰ যদি খাব আৰম্ভ কৰে, সৰু ল'ৰাজনে বা তেওঁৰ ভাতৃ বা যিকোনো হয় এজন লোকে খাবৰ কাৰণে আসক্ত হ'ব পাৰে বা সোনকালে সহজভাৱে উপলব্ধ হ'ব পাৰে, গতিকে তেনেকৈ তেওঁলোকে খাব পাৰে। ঠিক তেনেকুৱা ধৰণে আমি দেখাব পাৰোঁ যে কিছুমান ষ্টাডি কিছুমান হৈছিল ৰাজস্থানত যে এডভাৰটাইজমেণ্টবিলাকে কৰিছে নিজকে ডাঙৰ নিজকে সেই বস্তু, তেনেকুৱা ধৰণৰ ষ্টাডি কিছুমান হৈছিলে ৰাজস্থানত। আৰু তেনেকুৱা ধৰণৰ চিকিৎসা কিবা আছেনে? চিকিৎসা আছে, যদি কোনোবা এজন লোকে যদি বিচাৰে যে মই এৰিব বিচাৰোঁ, চিকিৎসা ডেফিনেটলি আছে, কাৰণ এইটো আমি নিকটিনটো যিটো তেওঁ পাইছিলে চিগাৰেট খাওঁতে বা ধপাত চাদা খাওঁতে বা যিকোনো বস্তু খাওঁতে, সেইটো আমি আৰ্টিফিচিয়েলি দিব পাৰোঁ। কি বেচিছত পাব পাৰোঁ? আমি কিছুমান পেটছ আছে, নিকটিন পেটছ পায়, নিকটিন চুইংগাম পায়, চুবাব পাৰে, সাধাৰণ নিচিনা লৈ থ'ব পাৰে। মানে এইটো এটা ডাঙৰ প্ৰশ্ন, বহুতে আমি শুনো যে তেওঁ শপত খাইছে আৰু চিগাৰেট নাখায়। এই ইয়াত এটা ডাঙৰ ভাল ষ্টেটিষ্টিক্স এটা আছে, 70% মানুহে ভাবে যে মই এৰিম, 25% এৰিব পাৰে আৰু 4% এৰি পেলাই হয়তো। এই যে এৰিম বুলি ভাবে তেওঁলোকে এৰাটো কিমান দিন এৰিছে, আমি এৰা বুলি ক'ম যদি এই এৰিলোঁ কিমান দিন, 20 দিন নহয়, 20 দিনতটো কোনো কামৰ ধাৰণ নহয় যে এৰিব লাগিব, হয় 3 মাহৰ পৰা 6 মাহলৈকে, তেতিয়াহে আমি এৰা বুলি কওঁ, এটা এটা সেই এটা আছে। গতিকে যদিও ভাবে যে এৰিম বুলি ইমান সহজ, তেতিয়া আমি সহায় কৰিব পাৰোঁ। এতিয়া আমাৰ টবেক' ক্লিনিক, ন' টবেক' ক্লিনিক কিছুমান আছে, বা আপুনি অভাৰ দ্য কাউণ্টাৰ অটিচিক প্ৰডাক্ট বুলি কওঁ, ফাৰ্মাচিত চুইংগাম কিছুমান পায়, পেটছ কিছুমান পায়। হয়, আপোনালোকৰ দুজনলৈ এটা প্ৰশ্ন আছে, এজন প্ৰিয় দৰ্শকে ফোন কৰিছে। হয়, আপুনি ফোনটো ক'ৰ পৰা কৰিছে আৰু আপোনাৰ প্ৰশ্নটো কি, আপুনি সুধিব পাৰে প্ৰশ্নটো? ধূমপান বা ধপাত এইটোৰ মানে দুটাৰ পাৰ্থক্যটো খুব এটা বেছি নহয়, কাৰণ তেওঁলোকৰ কনষ্টিটিউৱেন্সবিলাক মৰৰ লেছ একে থাকে। কিন্তু আপুনি যিটো এলকহল লৈ কৈছে যে এলকহলৰ ধপাত হৈছে এলকহলৰ আৰম্ভণিৰ প্ৰাৰম্ভিক প্ৰয়াস বুলি কোৱা হয়। কাৰণটো হৈছে কি যে আজি যদি 4 জন মানুহে ধপা মানে এলকহল খাব ধৰে, তেতিয়া তেওঁলোকে দেখা পাব প্ৰথমে এটা মুখত চিগাৰেট লগাই লয় আৰু চিগাৰেটটো লৈ এইটো কাম কৰি তেওঁলোকে লাহে লাহে পেটটো বাঢ়ে আৰু তাৰপিছত লাহেকৈ এলকহলটো আৰম্ভ কৰে। গতিকে প্ৰাৰম্ভিক অব্যাহত হয় ধপাত বা ধূমপানৰ দ্বাৰা, আৰু এলকহলৰ লগত নিকোটিনৰ কোনো সম্বন্ধ নাথাকে আচলতে। এতিয়া দুয়োটাই খাব নালাগে, দুয়োটাই খাব নালাগে, দুয়োটাই বেয়া। আৰু নিকোটিনটো হ'ল এটা এলকালয়ড, এলকালয়ডটোৰ কণ্টেণ্টটো ডিফাৰ বেলেগ বেলেগ থাকে। স্মকিং কৰিলে স্মকিঙৰ থ্ৰুদি ৰেস্পিৰেটৰী আমাৰ উশাহৰ নলীৰ শ্বাস প্ৰশ্বাসৰ নালৰ ভিতৰত যিটো এবজৰ্পশ্যন হয় বেছিকৈ হয়। তেওঁ এটা কথা জানিব বিচাৰিছে এইটো দৰ্শকজনে যে এলকহল লৈ থকা অৱস্থাত বা সুৰাপান কৰি থকা অৱস্থাত চিগাৰেট খালে বেছি ক্ষতিকাৰক হয় নেকি? বহুত বেছি ক্ষতিকাৰক হয়, বহুত বেছি ক্ষতিকাৰক হয়, দুইটাই ক্ষতিকাৰক। মই এটা জাষ্ট চিম্পল এটা উদাহৰণ দিব দিছোঁ এলকহলৰটো থাকিলে বাৰু। আমাৰ গাঁওবিলাকত কিছুমান মানুহে ভাবে কি যে হকা খালে হকাত বেছি প্ৰব্লেম নহয় সমস্যাটো, কিন্তু আমি যদি হকাটোৰ যদি চিলিমটোৰ আৰু এই ঠিক হকাটোৰ মাজৰ যিডাল পাইপ থাকে, সেই পাইপডাল যদি কাটি চোৱা যায় তেতিয়া এটা তেলতেলীয়া পদাৰ্থ থাকে আৰু হকাৰ পানীটো একেবাৰে হালধীয়া হৈ যায়, তাৰমানে কিমান বিষাক্ত পদাৰ্থ এটা থাকে। ঠিক সেইদৰে যিদৰে আমি ধূমপান কৰোঁ বা ধপা ধপন কৰোঁ, তেতিয়া হয় কি আমাৰ মুখৰ গহ্বৰৰ পৰা এইটো যে শ্বাস প্ৰশ্বাস নলীটো ঠিক তেনেকুৱা ধৰণৰ এটা পৰিৱৰ্তন দেখা দিয়া যায়। হয় ডাক্টৰ শৰ্মা, যে আপুনি আপোনালোকে সদায় নিৰন্তৰভাৱে এটা চেষ্টা চলাই আছে, আপোনালোকে চিকিৎসকসকলে বা চৰকাৰী যি আপোনালোকৰ ব্যৱস্থা আছে, যে ধূমপান আৰু এলকহলৰ বিৰুদ্ধে আপোনালোকে এটা নিৰন্তৰ চেষ্টা চলাইছে, আৰু আমাৰ যি আজি অনুষ্ঠান সেই অনুষ্ঠান তাৰে এটা অংশ যে আমি ৰাইজক সচেতন কৰিবৰ কাৰণে বিচাৰি আছোঁ। কিন্তু ইয়াৰ বিপৰীতে দেখা যায় যে যিবিলাক আন আন প্ৰচাৰ মাধ্যম, ধৰক বিভিন্ন গান আছে, চিনেমা আছে, তাতে এলকহলৰ ব্যৱহাৰটো খুব সঘন দেখা যায়। আৰু এনেকুৱা ধৰণৰ হয় আমাৰ অসমীয়াই, ধৰক কিছুমান টিভি টেলিভিশ্যনৰ চিৰিয়েল আছে যিবিলাক খুব জনপ্ৰিয়, এজন আৰক্ষী ধৰক
আৰক্ষীজনে মদ খোৱা এটা যি অভিনয় কৰে সেইটো লৈ গাঁৱৰ বেলেগ এজন যুৱকেও ভাবে যে এনেকৈ মদ খোৱা এটা অভিনয় কৰিব পাৰি বা এই ধৰণৰ এটা কথা, এইটো প্ৰচাৰ চলোৱা হয়। এতিয়া আপুনি হুক্কা মাৰ এটা গান আছে, সেইটো গান চবৰে মুখে মুখে, তাৰমানে হুক্কা খালে একো নহয়। এই কথাবিলাকো আমি যে খুব সচেতনভাৱে আমি ইয়াৰ বিৰোধিতা নিশ্চয় কৰিব লাগিব। আমাৰ টেলিফোন আৰু এটা আহিছে, হয় আপুনি ক'ৰ পৰা কৈছে আৰু আপোনাৰ প্ৰশ্নটো কি আপুনি সুধিব পাৰে। হয় হয় ডাঙৰীয়া, আপোনাৰ প্ৰশ্নটো সুধক। হয় মই লখিমপুৰ বিহপুৰীয়া পৰা কৈছোঁ। বিহপুৰীয়া পৰা কৈছে, কওক। হয় ধপাত সেৱনৰ ফলত মানে মানে কি কি ক্ষতি হ'ব পাৰে বুলি সেইটো আলোচনা হৈ আছে বাৰু, চাই আছো মই তাৰপিছতে কেনেকুৱা ধৰণে মানে এৰিব পাৰি পৰামৰ্শটো। আপুনি চাই আছে শুনি আছে চিকিৎসকসকলে ধপাতটো খালে কি কি ধৰণৰ ৰোগ হ'ব পাৰে ইতিমধ্যে ক'লে আপোনালোকক। আৰু বাইদেউ সুধিছে এটা কথা কৈছোঁ যে মহিলাৰ ক্ষেত্ৰত বিশেষকৈ আমি এটা কওঁ, মহিলাবিলাকৰো এটা আছে কি পৰোক্ষৰ প্ৰত্যক্ষ প্ৰভাৱ কেতিয়াবা পৰে। হয় হয়, এতিয়া আমাৰ এটা নেশ্যনেল চেম্পল চাৰ্ভে কৰিছিলে আৰু নেশ্যনেল চেম্পল চাৰ্ভেত দেখা গৈছিলে যে আমাৰ ভাৰতবৰ্ষত ধূমপান খোৱা বা ধপাত খোৱা মানুহৰ সংখ্যা যিটো পাৰ্চেণ্টেজ আছে সেইটোতকৈ উত্তৰ পূৰ্বাঞ্চলত বেছি। যেনে আপুনি যদি চাই কিছুমান আমাৰ যেনে মেঘালয়ত তেওঁলোকে দেখা পাব মহিলাবিলাকে এই তামোল পাণৰ লগত তেওঁলোকে চাদা ব্যৱহাৰ কৰে, ঠিক সেইদৰে আমাৰ গ্ৰাম্যাঞ্চলতো বহুতে তেনেকুৱা চাদা ব্যৱহাৰ কৰে। গতিকে এনেকুৱা ধৰণৰ ঠিক সেইদৰে মিজোৰামত তেনেকুৱা দেখা গৈছে। আপুনি উত্তৰটো দিব যে কলা চাদা বা মান চাদা বুলি কয়, পাট চাদা বুলি কয়, খাই বহুতে ভাবে যে তামোলৰ লগত এটো খালে উপকাৰী বুলিহে ভাবে বহুতে, কিন্তু কথাটো নহয়। এতিয়া মই এটা চিম্পল উদাহৰণে দিছোঁ আপোনালোকক, এটা যোগটো বহুতে জানে যে গাঁওবিলাকত আমাৰ এতিয়া চীনা যোগ ওলাব ধৰিছে বা যোগ ওলাব ধৰিছে যিহেতু বানপানী গ'ল, গতিকে যোগত যদি চাদাৰ অলপ ৰস পেলাই দিয়া যায় যোগটো মৰি যায়। কিন্তু সেই চাদাটো যেতিয়া আমাৰ পেটৰ ভিতৰত যায় কিমান ক্ষতি কৰিব পাৰে। ছেকেণ্ড কথা, মই মহিলাৰ ক্ষেত্ৰত আৰু এটা কথা কৈছোঁ যে গৰ্ভৱতী মহিলাৰ যদি এটা ৰুমত থাকে তেওঁৰ হাজবেণ্ডে যদি চিগাৰেট খায় আৰু চিগাৰেটৰ ধোঁৱাটো লৈ তাৰে পৰোক্ষ প্ৰভাৱ প্ৰত্যক্ষ নহ'লেও পৰোক্ষ প্ৰভাৱ পৰে আৰু যাৰ ফলত হয় কি বাচ্চাটোৰ মানে গ্ৰথটো তেওঁৰ ৰিটাৰ্ডেশ্যন হয়, কেতিয়াবা ডেলিভাৰীটো আগতে হৈ যায় সময়তকৈ আৰু কেতিয়াবা বাচ্চাটোৰ ওজন কম হয় আৰু বাচ্চাটো হঠাৎ ঢুকাই থাকিব পাৰে। আৰু এটা ষ্টাডিও কৰা দেখা গৈছিলে যে যিবিলাক মহিলা মাক দেউতাকে আচলতে ধূমপান কৰে তেওঁলোকৰ ল'ৰা ছোৱালীৰ বেমাৰ আজাৰবিলাক সাধাৰণতে ধূমপান নকৰা মাক দেউতাকতকৈ বেছি। আৰু এটা আপুনি এটা কথা কৈছিলে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত যে এটা ষ্টাডি কৰা গৈছিলে ইণ্ডোনেছিয়া মালেছিয়া আমাৰ ভূটান বাংলাদেশ ভাৰত, আৰু সেই ষ্টাডিটোত দেখা গৈছে যে মেক্সিমাম ধপাত সেৱন আৰম্ভ হয় ঠিক স্কুলীয়া ঠিক ক্লাছ 8-9-10 আৰম্ভ কৰাৰ পিছৰ পৰা। মাক দেউতাক সচেতন হ'ব লাগে, সচেতন হ'ব লাগে। ইয়াৰে আৰু এটা আপোনাৰ মই জানিব বিচাৰিছোঁ যে ধপাতৰ লগতে আজিকালি এটা খুব জনপ্ৰিয় হৈছে পাণ মচলা বুলি এডভাৰটাইজ দিয়ে, কিবা নামকেইটাও ক'ব পাৰি শিখৰ কিবা ৰজনীগন্ধা, সেইবিলাকে ক্ষতিকৰণ কৰে। এইটো হ'ল আমি যিটো ধপাতৰ কথা কৈছোঁ, আমি যিটো ধূমপানৰ কথা কৈছোঁ, এটা স্মকিং এটা নন স্মকিং। এই নন স্মকিং কণ্টেণ্টবিলাকত যদিও আমাৰ কৈছে কি যে ধপাত নাই বা কোনোবাই ডিমাণ্ড কৰে, কিন্তু ধৰক ব্ৰেণ্ডকেইটা কৈ দিব পাৰি, শিখৰ ৰজনীগন্ধা কিছু পৰিমাণে থাকে ইয়াৰ লগত, তাতে আৰু কিছুমান বস্তু থাকে যেনেকুৱা চূণ থাকে, চূণৰ পানী থাকে বা তেনেকুৱা বস্তু কিছুমান থাকে, ফেয়াৰ থাকে। তো এই গোটেই বস্তুবিলাক লগ লাগি তেনেকুৱা, কিন্তু ধপাত কণ্টেণ্টটো নিকটিনটো ইম্পৰ্টেণ্ট, কিমান পাৰ্চেণ্টত নিকটিন আছে সেইটোহে ইম্পৰ্টেণ্ট। সেই ইম্পৰ্টেঞ্চটোৰ ওপৰত বেছ কৰি মানুহ ধপাত নোহোৱাকৈ নিকটিনৰ সৃষ্টি হয় নহয়, তাৰমানে নিকটিনটো থাকিবই, দুইটাতে থাকে, স্মকিঙতো থাকিব নন স্মকিঙতো থাকিব। এই নন স্মকিং বা স্মকিঙৰ ক্ষেত্ৰত আৰু এটা আন এটা আমি কৈছিলোঁ বাইদেউগৰাকীয়ে যদি সুধিছিলে, তেখেতে কৈছিলে যে তাৰ অপকাৰিতাটো স্মকিং কৰিলে এটা আৰু এটা বস্তু হয় যে পেছিভ স্মকিং আৰু এক্টিভ স্মকিং, যিজনে খালে তেওঁটো হ'লেই প্ৰব্লেমটো, তাতকৈ ডাঙৰ কথা পৰোক্ষ। আৰু তাতকৈ ডাঙৰ কথা হৈছে যিবোৰ চোফা চিলিং, তাৰপিছত আপোনাৰ কাপোৰ যিবোৰ কাৰ্পেট বা পৰ্দাত ইভেন 50% তাতে কাৰ্চিজেনিক মেটেৰিয়েল থাকি যায়, 50% থাকে, ভয়ানক কথা। গতিকে এইটো আৰু বহুত সপ্তাহৰ পৰা মাহলৈকে থাকিব পাৰে, মানে খাই পেলাই ওলাই গ'ল, তেওঁ বহুত বস্তু থৈ গ'ল এৰি, এটা ৰুমৰ পৰা খাই ওলাই গ'লো, তাৰমানে কিমান ডাঙৰ কথা। গতিকে আপোনালোক দুইজনেই আমাৰ যিসকল প্ৰিয় দৰ্শক আমাৰ সন্মুখত আছে তেখেতসকলক আপোনালোকে এটাই অনুৰোধ নিশ্চয় কৰিব যে কোনো কাৰণত যে ধপাত বা আপোনাৰ স্মকিং যে কোনো কাৰণত যাতে ধূমপান বা ধপাত তেওঁলোকে সেৱন নকৰে। আমাৰ আৰু এটা টেলিফোন আহিছে, টেলিফোনটো আমি লৈ লৈছোঁ, আপুনি ক'ৰ পৰা কৈছে আৰু আপোনাৰ প্ৰশ্নটো কি? হয় প্ৰশ্নটো সুধক। হেল্ল, মই হেৰি সোণালী সোণাৰী হয় কথা বৰা আছে, হেৰি যিটো যিটো যে বগা চাদা যে হয় বগা চাদা যে আমি মণি খাওঁ হয় সেইটো মই এৰিব বিচাৰিছোঁ, তামোলটো বাৰু এৰিলোঁ মই। অ'কে, ভাল খবৰ।
ঠিক আছে, আপুনি তামোলটো এৰিলে এইটো এটা প্ৰথম কথা ভাল খবৰ। দ্বিতীয় কথা, বগা চাধাটো যে মলি খায় সেইটো এৰিব বিচাৰিছে, গতিকে সেইটো আপোনাৰ কিবা পৰামৰ্শ আছে নেকি? সেইটোৰ কাৰণে আমাৰ আচলতে নিকটিন চুইংগাম আছে, তেওঁ আগতে ঠিক কৰি ল'ব লাগিব যে মই ইমান দিনৰ ভিতৰত এৰিম, কাৰণ এইটো চুইংগামকো খাব আৰু এইটো খাব, দুয়োটা নহ'ব। তাত এইটো এৰি দিয়াৰ লগে লগে কি হ'ব, তেওঁ চাধা যেনেকৈ খাইছিলে ঠিক দুটা হেৰি ফাকৰ মাজত সোমাই থৈছিলে, চুইংগামটো তাতে সোমাই থৈ দিব। সোমাই পৰে কৰিব কি, যেতিয়া খাবৰ মন যায়, আৰ্জটো আহে বা খাবৰ মন যায়, ঠিক তেনেকৈ সেই সময়তে অকণমান কামুৰি দিলে, দিয়াৰ লগে লগে তেওঁৰ যিটো নিকটিনৰ ইচ্ছাটো নাইকিয়া হৈ গ'ল। ঠিক তেনেধৰণে এটা দিনটো তিনিটা বা চাৰিটা খালে এটা এটা ফিক্স কৰিলে যে মই সাত দিনৰ। আপুনি যদি বেয়া নাপায় বা আপোনাৰ মনত আছে, আপুনি চুইংগামটোৰ নামটো কৈ দিব নেকি, আমি ক'ত পাম চুইংগামটো তেনেকুৱা ধৰণৰ? আজিকালি হৈছে কি, আমাৰ চৰকাৰীভাৱেও যিবিলাক কিছুমান স্মগিং ক্লিনিক খোলা গৈছে বা টোবাকো চেণ্টাৰ আছে চৰকাৰী হস্পিটেলবিলাকত, তাত এই নিকটিন গাম বা নিকটিন এইবিলাক ফ্ৰী দিয়া যায়। ফাৰ্মাচীত পায় নেকি? হয় হয় হয়, ফাৰ্মাচীত এতিয়া পোৱা নাযায়, কিন্তু কিছুমান ফাৰ্মাচীত থাকে, কিন্তু চৰকাৰীভাৱে চাপ্লাই কৰা হৈছে। কিন্তু এটা কথা এইখিনিতে কৈ থৈ দিছোঁ যে এইটো হৈছে যে মোৰ হাতত এডাল হুল নিলে আন এডাল হুলেদি মই খোচাৰিব গৈছোঁ, তাৰমানে হুলেদি হুল কাঢ়াৰ নিচিনা গৈছে, যদি হুলেদি হুল কাঢ়োঁ তাৰ অন্য এটা এফেক্ট ওলাব পাৰে, গতিকে এই হুলেদি হুল কাঢ়া চিষ্টেমটো বাদ দি যদি তেওঁৰ নিজৰ মন বান্ধিব পাৰে যে মই আজিৰ পৰা নাখাওঁ, তেওঁ নিশ্চয় পাৰিব। কাৰণ মই বহুত ক্ষেত্ৰত দেখা পাইছোঁ যে বহুত মানুহে শ্বাসকষ্ট হে আমাৰ কিনি ক'লে। আৰু এটা কথা মন কৰিব, যিবিলাক চাধা বজাৰৰ পৰা কিনা যায় সেই চাধাখিনি মুকলিকৈ বিক্ৰী কৰি থৈ তলত হয়, তাতে আপুনি মানুহ খোজকাঢ়িছে, কুকুৰৰ বিষ্ঠা আছে, মেকুৰীৰ বিষ্ঠা আছে, সেইবিলাকে উঠাই নি তাক কোনো ধোৱাৰ ব্যৱস্থা নাই, লগে লগে মলি পেলাই খায়। গতিকে এইটো দেখিবলৈ বা শুনিবলৈও ঘিন লগা এটা কথা। আজি যদি এজন মানুহক কয় যে আপোনাৰ হাৰ্টৰ প্ৰব্লেম হৈছে, চাধাটো এৰক বা চিগাৰেটটো এৰক, তেওঁ তৎক্ষণাত এৰি দিব পাৰে সেইদিনাৰ পৰা, তাৰমানে দিছ ইজ দ্য উইল পাৱাৰ, নিজৰ যেতিয়া উইল পাৱাৰটো থাকিব তেওঁ সহজে বেমাৰটো হোৱাৰ লগে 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 এৰি দিব পাৰে। হয়, আৰু তাত কাউন্সিলিং কৰিবলৈ আছে আমাৰ, মানে প্ৰত্যেক টোবাকো ডিষ্ট্ৰিক্টতে টোবাকো চেণ্টাৰ আছে, টোবাকো ক্লিনিক আছে, তাতে তেওঁলোকে যাই পেলাই কাউন্সিলিং কৰিব পাৰে আৰু তাতে ঔষধটো ফ্ৰী পায়। কিন্তু ঔষধটো মই কাৰোবাৰ কৰিছোঁ, এইটো হুলেদি হুল কাঢ়াৰ নিচিনা, সেইটো টেকনিক বাদ দিয়ক, নিজে মনটো বান্ধি লওক যে মই যেনেকৈ তামোল এৰিলোঁ, মই তামোল নাখাওঁ, তামোলৰটো তেওঁ ছাবষ্টিটিউট লোৱা নাই আকৌ, গতিকে মই নাখাওঁ, তেওঁ তেনেকৈ যদি হয় মই আজিৰ পৰা নাখাওঁ, তেখেতে নিশ্চয় পাৰিব। কাৰণ তেখেতৰ মনৰ মনটো মানুহৰ বেছি ডাঙৰ কথা, মনোবলটো আটাইতকৈ হৈছে উত্তম উপায়। হয়, কিন্তু খুব দুখ লগা কথাটো এইটো হৈছে যে শেহতীয়া এটা সমীক্ষাত প্ৰকাশ হৈছে যে চৰকাৰীভাৱে আজিকালি যিবিলাক টবাকো পেকেট তাতে খুব ডাঙৰকৈ কেঞ্চাৰৰ ছবিখন দিয়া থাকে, আৰু টবাকো বা ধপাত খোৱাটো স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক বুলি ডাঙৰকৈ লিখা থাকে আজিকালি, চিগাৰেটতো লিখা থাকে। তৎসত্ত্বেও কিন্তু চিগাৰেট বা ধপাতৰ বিক্ৰী কম হোৱা নাই। আমাৰ আৰু এটা টেলিফোন আহিছে, হয় আপুনি আমাৰ পৰা বা আমাৰ চিকিৎসক মহোদয়ৰ পৰা কি কথা জানিব বিচাৰিছে, আপোনাৰ প্ৰশ্নটো সুধিব পাৰে। হয়, আপুনি আপোনাৰ প্ৰশ্নটো সোধক, আপোনাৰ সমস্যাটো কওক, অকণমান কাৰিকৰী অসুবিধা আছে আমাৰ, আমি আমি পুনৰ সংযোগ হোৱাৰ লগে লগে। ঠিক আছে, মই আৰু এটা কথা কৰিছোঁ যে এই ধূমপান বা ধপাতৰ ফলত কি হয়, যিবিলাক আমাৰ মধ্যমীয়া তেজ বায়ু নলী সেইবিলাকতো এফেক্ট কৰে, যাৰ ফলস্বৰূপে কিছুমান মানুহে বিড়ি চিগাৰেট খোৱা মানুহে হওক বা ধপাত খোৱা মানুহে হওক, তেওঁলোকে যেতিয়া খোজকাঢ়ে তেওঁলোকৰ কলাফুলটো বিহয়, আৰু কিছুমান তেওঁলোকে ৰেষ্ট ল'ব লাগে, যাব লগা হয়, আৰু সেই সময়ত তেওঁলোকৰ ভৰিৰ আঙুলিবিলাক মানে মৰি যায়, মানে কলা পৰি যায়, আৰু যাৰ কাৰণে ভৰি কাটি পেলাব লগা হয়। সেইকাৰণে আগত এটা কথা আছিলে যে আপুনি ধপাত খাব নে ভৰিখন মানে কাটিব, গতিকে ঠিক তেনেকুৱা ধৰণৰ। আৰু এটা আপুনি এটা মন কৰিবচোন, যিবিলাক মানুহে বিড়ি খায় সেই বিড়ি খোৱা মানুহবিলাকৰ ওঠত এটা কলা দাগ বান্ধে, ঠিক সেইদৰে চাধা খোৱা মানুহবিলাকৰ হাতৰ তলুৱাত এটা চাধাৰ দাগ থাকে সদায়, গতিকে কিমান এটা তাৰমানে সৃষ্টি কৰে। আমাৰ টেলিফোনত আহি আকৌ আহিছে, ঠিক আছে, হয় আপোনাৰ প্ৰশ্নটো সোধক আৰু কি সমস্যানো আপুনি ভুগিছে আমাক জনাব পাৰে। কওক কওক কথাটো কওক, আমি শুনিম। আপুনি এৰিব পাৰিব, এই শ্ব'টো চোৱাৰ পিছত আপুনি নিশ্চয় এৰিব পাৰিব, আমাৰ চিকিৎসকসকলে ক'ব তেখেতে ৰজনীগন্ধা আৰু চিগনেচাৰ খায়। নাই নাই, আপুনি এৰিব লাগিব, আপোনাক ক'ব তেখেতে ডক্টৰ দাস যে তেখেতে ৰজনীগন্ধা আৰু চিগনেচাৰ খায়, এৰিব পৰা নাই, আপুনি পৰামৰ্শ দিয়ক কি এৰিব লাগে। এই ৰজনীগন্ধাটো ধপাত থাকে, মানে নিকটিনৰ এইটো পাৰ্চেণ্টেজ এটা থাকে, লগত তাতকৈ ডাঙৰ কথা যে বগা বগা পাণ সেইটো হ'ল চূণৰ
ভাগ এটা চূণটো আৰু ৰজনীগন্ধা সিগনেচাৰ একে বস্তু একে বস্তু সব একে বস্তু কোৱা হয় যে এইটোতকৈ এইটো ভাল ভাল অঁ এইটো মানে কম্পেৰিটিভ হেয়াৰটো তাত পাৰ্চেণ্টেজটো ইফালে আৰু অকণমান বেছি থাকে কম থাকে তো ক্ষতিকাৰক দুয়োটাই ক্ষতিকাৰক এতিয়া তেওঁ যে এৰিব পৰা নাই এইটো আকৌ তেওঁৰ ডিপেণ্ডেঞ্চি এটা আছে সেই ডিপেণ্ডেঞ্চিটো কমাবৰ কাৰণে প্ৰথমতে এৰিম বুলি ভাবিলে এৰিব পাৰিব আৰু এইটোৱে কথা কিন্তু নিকটিন এইটো মই আশা কৰিছোঁ আজিৰ শ্ব'টো চোৱাৰ পিছত তেখেতৰ যেতিয়া উইল পাৱাৰ বাঢ়িব ৰজনীগন্ধাৰ এফেক্টটো তেওঁ নিজে গম পাব তেওঁৰ মুখৰ ভিতৰত যদি অকণ ফিল কৰে জিভাখনেৰেও যিমান দাঁত দাঁত জাগা হৈ যায় আৰু দেট ইজ এ মানে এইবোৰ ভয় লগা কথা প্ৰিকেঞ্চাৰাছ কণ্ডিশ্যন লিউকোপ্লেকিয়া বুলি কওঁ আমি এইবোৰ এই বস্তুবোৰ আৰু ঘাঁহবোৰ সহজে সোনকালে হিল নহয় সোনকালে শুকাই নাযায় তো এইবিলাক বেয়া চাইন আৰু যেতিয়া তেওঁ বুজি পাইছে যে মোক মানে এৰিব বিচাৰিছোঁ বুলি এৰিব পাৰিব তেওঁ যদি সেই মৰিগাঁৱৰ পৰা বুলি কৈছে মৰিগাঁৱৰ চিভিল হস্পিটেলত নিশ্চয় টোবাকো চেল এটা আছে তেওঁ তাত গ'লে তাতে তেওঁক কাউন্সেলিং কৰিব আৰু এনেকুৱা ধৰণৰ ৰিপ্লেচমেণ্ট থেৰাপী আছে কিন্তু মই এটা কথা কৈছোঁ ৰিপ্লেচমেণ্ট থেৰাপী হুলেদি হুল গাধাৰ নিচিনা আপোনাৰ মনটো বান্ধি লওক তেতিয়া নিশ্চয় পাৰিব গতিকে সেইটোৱে বেছি ইম্পৰ্টেণ্ট কথা আচলতে আপোনালোক দুজনক বহুত ধন্যবাদ যে আমি ধপাতৰ যি অপকাৰিতা সেই বিষয়ে দিনটো আলোচনা কৰি থাকিলে আমাৰ শেষ নহ'ব আপোনালোকৰ জৰিয়তে আপোনালোকৰ দুজনৰ জৰিয়তে আমি দৰ্শকসকলক এটা কথাই ক'ব পাৰোঁ যে আজিৰ পৰাই আপোনালোকৰ যি ধপাত খোৱাৰ বদ অভ্যাস আছে সেয়া ত্যাগ কৰক কাৰণ জীৱনটো আপোনালোকৰ জীৱনটো আপোনালোকে পৰিয়ালৰ লগত উপভোগ কৰক গাঁৱৰ চুবুৰীয়াৰ লগত উপভোগ কৰক গতিকে আপোনালোকে ধপাত খোৱা ত্যাগ কৰক এক নম্বৰ কথা দ্বিতীয় কথা আৰু এটা আমাৰ সমস্যা হৈছে আজি যে আমাৰ যি বাহকজনিত যি ৰোগ মহে যিবিলাক ৰোগ কৰে সেয়া আপোনাৰ কেঞ্চাৰতকৈ ভয়াৱহ জাপানী এনকেফেলাইটিছ হওক আপুনি ডেংগু কওক গতিকে জাপানী এনকেফেলাইটিছ আৰু ডেংগুৰ পৰা আমি নিজকে বচাই ৰাখিবৰ কাৰণে কি ব্যৱস্থা বা কি ধৰণৰ সচেতনতা অৱলম্বন কৰিব লাগে আপুনি প্ৰথমে আৰম্ভ কৰক প্ৰথম কথা মই কৈছোঁ ডেংগু বা জাপানীজ এনকেফেলাইটিছ মহবিলাকৰ এইটো হ'ল মহৰ দ্বাৰা বিয়পা কি মই আমি ইমান ডিটেইলছ নাজানো আমি সাধাৰণভাৱে ব্যাখ্যা কৰোঁ যে জাপানীজ এনকেফেলাইটিছ বা মহ যেতিয়া ডেংগু হয় জাপানীজ এনকেফেলাইটিছত এজন মানুহে এজনৰ তাতে মহটোৱে কামুৰিলে তেনেকুৱা এটা খুব প্ৰভাৱ নপৰে কিন্তু ডেংগুৰ ক্ষেত্ৰত পৰে গতিকে ডেংগুৰ ক্ষেত্ৰত আমি যদি প্ৰথমে মহ আঁঠুৱাখন টানো এটলিষ্ট তেতিয়াহ'লে আমি ইয়াৰ পৰা যথেষ্ট ধৰণৰ মানে ডেংগুৱে বহু মানুহলৈ লৈ যাব পাৰে গতিকে আমি যদি আঁঠুৱাখন টানো মানে যেতিয়া ধৰক এইটো দিনত হয় ইউজুৱেলি ডেংগুৰ এইটো গতিকে যদি দিনত শুওঁতেও আঁঠুৱাখন টানো দীঘল চলা পিন্ধি থাকোঁ দীঘল পেণ্ট পিন্ধি থাকোঁ বা জোতা জোতা পিন্ধো তেতিয়া আমাৰ এইটো হ'ব নোৱাৰে আৰু তাৰোপৰি আজিকালি কিছুমান তেল আছে যিবিলাক খুহিলেও মুখত এই মহটোৱে কামুৰিব নোৱাৰে আনহাতে জাপানীজ এনকেফেলাইটিছৰ ক্ষেত্ৰত হৈছে কি ভেকচিনটো মই দেখা পাইছোঁ ভেকচিনটো প্ৰত্যেকে লোৱাটো আচলতে এইটো চৰকাৰীভাৱে বহুত জেগাত ডক্টৰ দাস যে আমি পেনিক কৰোঁ সাধাৰণতে যে যেতিয়া গম পোৱা যায় যে ব্লাডত আমাৰ ডেংগু হৈছে বা জাপানী এনকেফেলাইটিছ হৈছে ট্ৰিটমেণ্ট আছে নাই চাওক ট্ৰিটমেণ্ট বুলি ক'লে প্ৰথমতে দুইটাৰ ক্ষেত্ৰত ট্ৰিটমেণ্টটো আমি মানে প্ৰিভেনশ্যন ইজ মষ্ট ইম্পৰ্টেণ্ট প্ৰিভেনশ্যন ক্ষেত্ৰত আমি ডেংগুৰ কথা যেতিয়া কওঁ ডেংগুৰ মহৰ পপুলেশ্যনটো কেনেকৈ কমাম এক নম্বৰ দুই নম্বৰ তাৰ সংক্ৰমণ মানে তাৰ অহাৰ পাছত মানুহৰ মাজত মানে মানে আমি মানুহে কেনেকৈ বাচি ল'ম ছাৰে যেনেকৈ ক'লে যে দীঘল চোলা ভৰিত মোজা দীঘল হেৰি পিনি আৰু মহে আমি কেইটামান বস্তু জানিব লাগিব বেছি কথা যেনেকৈ মহে কণী তাৰমানে আমি ৰাখিব নালাগিব বেছি কি কৰা যায় ধৰক আপোনাৰ ডাব এটা কাটিলে ডাবটো কাটি ফালি ফালি থৈ দিলে তাতে পানীটো জমা হয় তাতে তাতে মহে কণী পাৰে চেঞ্জ কৰি থাকোঁ পানীখিনি পানীৰ কলহত তাৰমানে পানীটো ধৰক পৰি থাকিলে তাতে মহে কণী পাৰে ফুলৰ টাবিলাকতো এতিয়া মই সোধা প্ৰশ্নটো হ'ল ধৰক হৈ গ'ল বুলি জাপানী এনকেফেলাইটিছ হোৱা বুলি গম পোৱা হ'ল তাৰপিছত কি কৰিম আমি জাপানীজ এনকেফেলাইটিছ আমি কিছুমান ব্লাড টেষ্ট কৰোঁ গম পোৱা গ'ল হৈছে হৈছে চিকিৎসাটো এগেইন তাতে অকণমান চিম্পটমেটিক ট্ৰিটমেণ্ট বা আমি তেওঁক লগে লগে চিকিৎসা যোৱাটো দৰকাৰ আমি তাৰ ডাইৰেক্ট ট্ৰিটমেণ্ট একদম প্ৰিম পইণ্ট ট্ৰিটমেণ্ট নাথাকিলেও আমি কিছু হেৰি কৰিব পাৰোঁ জাপানীজ এনকেফেলাইটিছৰ ক্ষেত্ৰত ঠিক তেনেকৈ ডেংগুৰ ক্ষেত্ৰতো আৰু এটা কথা আছে যেনেকুৱা ধৰক পেনিক হোৱাৰ কোনো দৰকাৰ নাই কাৰণ হেমৰেজ আমাৰ ডেংগি ফিভাৰ বুলি ক'লে তিনিটা প্ৰকৃতি আছে ডেংগি ফিভাৰ হিমৰ্জিক ফিভাৰ আৰু শ্বক চিনড্ৰম আমি ভয় কৰোঁ তাৰমানে চাৰিটা প্ৰজাতিৰ আছে তাৰে এবাৰ যদি আপোনাৰ হৈছে পিছৰবাৰ হ'লে অকণমান সাৱধান হ'ব লাগে নিশ্চয় গতিকে প্ৰথম কথাটো হ'ল যে আমি নিজে সাৱধান নিজে সাৱধান হ'ব লাগে আপোনালোক দুজনকে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আৰু এদিন সময় আপোনালোক দুজনক মাতি পেলাই আৰু স্বাস্থ্যজনিত বহু কথা পাতিব লগা আছে আৰু এইটো এটা অতি জনপ্ৰিয় অনুষ্ঠান আমাৰ হেল্ল' ডাক্তৰ গতিকে ইয়াত আমাৰ দৰ্শকসকলে আমাৰ লগত প্ৰত্যক্ষভাৱে যোগাযোগ কৰিব পাৰে গতিকে প্ৰিয় দৰ্শক আপোনালোকে আজি দুটা কথা আমি খুব ভালকৈ পাতিলোঁ যে ধপাত এৰিব লাগিব আৰু নিজকে বাহকজনিত ৰোগৰ পৰা হাত সৰাবৰ কাৰণে আঁঠুৱা ব্যৱহাৰ কৰিব লাগিব মহ নোহোৱা কৰিব লাগিব আজিৰ আলোচনাত আপোনালোকে সকলোৱে অংশগ্ৰহণ কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজিৰ অনুষ্ঠান ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ